Hello everyone, welcome back to the series of Class 12 Mathematics. This is part 7 of our topic-wise journey. I really hope that tumalake already are agor part to sai ahisa because we are building the concept step by step. And eta part skip kora is like tumalake movie ekhonot mid scene jump kori asa. But don't worry, jodi tumalake miss korisa then pause this video, agor part to sai aba concept khini abar buji lua, link tumalake description aru pin comment dot pai jaba. Then come right back. Aru june last part to already saisa, then let's continue. So I hope তোমালোকে লাষ্ট ভিডিঅ'টোৰ পৰা মেট্ৰিক্স মাল্টিপ্লিকেশ্যন ভালকে শিকি আহিছা ভালকে তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈছে আৰু যদি ক্লিয়াৰ হৈছে তেনেহ'লে আমি আজি কিছুমান ডিফাৰেণ্ট টাইপ অফ কুৱেশ্যন ডিছকাছ কৰিম যিটো মেট্ৰাইচেছৰ পৰা আহে ঠিক আছে সো ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা we have to multiply these two matrices এটা হৈছে কলম মেট্ৰিক্স এটা হৈছে ৰো মেট্ৰিক্স সো এনেকুৱা যদি কুৱেশ্যন আহে তোমালোকে কনফিউজ নহবা কাৰণ কিয় কনফিউজ নহবা চোৱা ফাৰ্ষ্টটো তোমালোকে এইটো চোৱা এইটো মেট্ৰিক্সৰ অৰ্ডাৰ কিমান আছে এইটো আছে তোমালোকৰ 3 into 1 মেট্ৰিক্স হয়নে আৰু সেকেন্ড মেট্ৰিক্সৰ অৰ্ডাৰ কিমান আছে 1 into 3 মেট্ৰিক্স তাৰ মানে নাম্বাৰ অফ কলম আৰু নাম্বাৰ অফ ৰো সেম আছে সো অবভিয়াসলি মেট্ৰিক্স মাল্টিপ্লিকেশ্যন পসিবল হয় আৰু যেটো এনসাৰ পাম সেই এনসাৰটো কিমান মেট্ৰিক্স হ'ব সেই এনসাৰটো হ'ব 3 into 3 মেট্ৰিক্স তাৰ মানে we will get a 3/3 মেট্ৰিক্স ৰাইট এটা চোৱা আমি কৰিম কেনেকৈ rule সদায় সেম থাকিব এটো আমি ব্র্যাকেটটো দি লো ঠিক আছে সো রুল কি আছে ফার্স্ট ম্যাট্রিক্সৰ আমি ৰো কনসিডাৰ কৰিম সেকেন্ড ম্যাট্ৰিক্সৰ আমি কলম কনসিডাৰ কৰিম ইয়াতে লাকিলি আমাৰ অকল এটা এলিমেন্ট আছে সো আমি প্লাস মাইনাস কৰাৰ দৰকাৰে নাই আকৌ সো আমাৰ কাৰণে এটো কোৱেশ্চন ইজি হৈ যায় সো ফার্স্ট এটো ৰো আছে এন্ড দিস ইজ দা ফার্স্ট কলম ৰাইট সো কি আছিল কৰেসপন্ডিং এলিমেন্ট মাল্টিপ্লাই আছিল সো ফার্স্ট এলিমেন্ট ইনটু ফার্স্ট এলিমেন্ট ইয়াতে সেকেন্ড এলিমেন্ট নাই মাল্টিপ্লাই কৰিবৰ কাৰণে সো মই মাল্টিপ্লাই নকৰো এটোতে বহুতৰে কনফিউজন লাগে ৰাইট সো তোমালোকে চোৱা এটো আছিল ফার্স্ট ৰো ফার্স্ট কলমৰ লগত কাম হৈ গল এটা এলিমেন্ট আছিল এবাৰ কৰিম সেকেন্ড কলমৰ লগত সো এটো হৈ যাব কিমান এটো হৈ যাব 1 into 3 সেকেন্ড কলমৰ লগত কাম খতম এবাৰ যাম আমি থাৰ্ড কলমৰ লগত সো এবাৰ আমি লিখিম 1 into 4 সো ফার্স্ট রোৰ গুটে কিটা কলমৰ লগতে কাম খতম সো এতিয়া আমি এটো বস্তু ৰিপিট কৰিম উইথ দা সেকেন্ড ৰো মানে হৈছে এটো ৰো এতিয়া ফার্স্ট কলমৰ লগত মাল্টিপ্লাই কৰিম দিস ইজ 2 into 2 দেন ফার্স্ট কলমৰ লগত হৈ গল নহয় সো এবাৰ কৰিম আমি সেকেন্ড কলমৰ লগত which is 2 into 3 ইজি then second কলমৰ লগত হৈ গল এবাৰ সেম প্ৰসেস আমি ৰিপিট কৰিম থাৰ্ড কলমৰ লগত সো 2 into 4 right so second row first column second column third column গোটে কেইটাৰ লগত কাম খতম so এতিয়া আমি সেম প্ৰসেস again ৰিপিট কৰিম with the third row first column 3 into 2 first কলমৰ লগত হৈ গল এতিয়া আমি কৰিম সেকেন্ড কলমৰ লগত 3 into 3 সেকেন্ড কলমৰ লগত হৈ গল এতিয়া আমি লাস্ট এবাৰ ৰিপিট কৰিম উইথ দা থাৰ্ড কলম বাস তো সোয়া তোমালোকৰ आंसर আহি গল এটো হৈ গল 2 3 4 4 6 8 6 9 12 সো পাই গলো এটা 3/3 ম্যাট্ৰিক্স বুজি পাইছা তোমালোকে সো ম্যাট্ৰিক্স মাল্টিপ্লিকেশ্যন তো ইমানো কমপ্লিকেটেড নহয় ইটস কনফিউজিং নট কমপ্লিকেটেড সো তোমালোকে এনেকে যদি এবাৰ পেন্সিল দি মাৰ্ক কৰি পেলাই কৰিব হিকা এবাৰ দুবাৰ তিনিবাৰ যেতিয়া তোমালোকে প্ৰেক্টিস কৰিবা তোমালোকে চাবা তোমালোকে যিকোনো ম্যাট্ৰিক্স মাল্টিপ্লিকেশ্যন ইজিলি কৰিব পাৰিবা আমি ম্যাট্ৰিক্স মাল্টিপ্লিকেশ্যন আৰু কিছুমান কোৱেশ্চন কৰিম বাট তাৰ আগতে আমাৰ কিছুমান আৰু ইম্পৰ্টেন্ট টাইপ অফ কোৱেশ্চন আছে আহা আগতে আমি সেই কোৱেশ্চনবোৰ ডিসকাস কৰি লওঁ ঠিক আছে সো লুক এট দিস কোৱেশ্চন Find x and y. ইয়াতে x আৰু y মেট্ৰিক্স আছে যেটো আমি গোটেইখিনি বস্তু অপাৰেশনস মেট্ৰাইচেছৰে কৰি আছো সো ইয়াতে আমাৰ x আৰু y যদি উলাব দিয়ে x আৰু y কোনো এনেকা ভেৰিয়েবল নহয় যদি স্মল লেটাৰছত থাকে তেতিয়া হলে ভেৰিয়েবল হ'ব তেতিয়া এটা এটা ভ্যালু পাম আৰু যদি এনেকা ক্যাপিটাল লেটাৰছত দিয়া থাকে তাৰ মানে আমাক গোটেই মেট্ৰিক্সটো উলাব দিছে তো সো কি দিছে find x and y if x plus y equal to this matrix and x minus y equal to this matrix সো এটো কোৱেশ্চন দেখাত কমপ্লিকেটেড বাট একদমে কমপ্লিকেটেড নহয় মই আগতে এবাৰ লিখি লৈছো গিভেন জি দিয়া আছে তোমালোকে সদায় ট্ৰাই কৰিবা গিভেনটো লিখি লব কাৰণে গিভেনটো লিখি ললে কি হয় বস্তুবোৰ চকুত বৰ ধুনিয়াকে পৰে
তেতিয়া আমাৰ কেলকুলেশ্যনবোৰত মিষ্টেক হোৱাৰ চান্স কম থাকে আমাৰ সলিউশ্যনটো কেনেকৈ এপ্ৰ'চ কৰিব লাগে সেইটো আমাৰ আইডিয়াটো পটককৈ আহি যায় মাইণ্ডত বিকজ আমি দেখি আছোঁ ন চকুৰ আগত পটাপট চ' এতিয়া চোৱা x প্লাছ ৱাই ইকুৱেল টু এটা মেট্ৰিক্স দিছে আৰু x মাইনাছ ৱাই ইকুৱেল টু এটা মেট্ৰিক্স দিছে চ' এইটো দেখাত তোমালোকে ক্লাছ 10ত যে পাইছিলা লিনিয়াৰ ইকুৱেশ্যন ইন টু ভেৰিয়েবল তেনেকুৱা হোৱা নাই নে হৈছে অবভিয়াছলি আমিতো মেট্ৰিক্সৰ প্লাছ মাইনাছ মাল্টিপ্লিকেশ্যন চব জানো এতিয়া চ' আমি যি লাগে সেই কৰিব পাৰিম চ' চোৱা ইয়াতে ইকুৱেশ্যন 1 আৰু ইকুৱেশ্যন আমি 2ত আমি কি দেখা পাইছোঁ ইয়াতে এবাৰ প্লাছ ৱাই আছে এবাৰ মাইনাছ ৱাই আছে চ' যদি এবাৰ প্লাছ আছে এবাৰ মাইনাছ আছে তেনেহ'লে ইকুৱেশ্যন দুটা যদি মই এড কৰি দিওঁ ৱাই কেইটা কেনচেল হৈ যাব হয়নে দেৰফৰ ইকুৱেশ্যন 1 প্লাছ 2 কৰোঁ মই তো চোৱা কি পাম x প্লাছ ৱাই প্লাছ x মাইনাছ ৱাই লেফ্ট হেণ্ড ছাইড কেইটা এড হৈছে তো চিমিলাৰলি ৰাইট হেণ্ড ছাইড কেইটাও এড হ'ব 7025 plus 3003 চোৱা y গ'ল কেনচেল x আৰু x মিলি কিমান হ'ব টুৱাইচ x আৰু এতিয়া চোৱা ইফালে কি পালোঁ দুটা এডিশ্যন অফ মেট্ৰাইচেছ পালোঁ দুটা মেট্ৰিক্স পাইছোঁ যাৰ মাজত প্লাছ চাইন আছে চ' আমি কি কৰিম আমি কৰিস্পণ্ডিং এলিমেণ্ট কেইটা এড কৰি দিম দিছ ইজ 7 প্লাছ 3 0 প্লাছ 0 2 প্লাছ 0 5 প্লাছ 3 চোৱা হয়নে ইজি কুৱেশ্যন এইটো this is twice x equal to this is 10 0 2 8 correct আৰু চোৱা এতিয়া আমাক ওলাব লাগে x ৰ ভ্যালু মানে x মেট্ৰিক্সটো লাগে সো 2 টো আমি হেফালে লৈ যাম 2 টো হেফালে লৈ যোৱা মানে কি এটো 1/2 হৈ যাব না এটো সাইডত সো মই 1/2 মাল্টিপ্লাইড বাই এটো মেট্ৰিক্স আৰু নাও স্কেলাৰ দি মাল্টিপ্লাই হৈ আছে তাৰ মানে কি হ'ব ইচ এণ্ড এভৰি এলিমেণ্টক মাল্টিপ্লাই হ'ব সো 1/2 ইনটু 10 কিমান হ'ব 5 1/2 ইনটু 0 হ'ব 0 1/2 ইনটু 2 হৈ যাব 1 এণ্ড 1/2 ইনটু 8 হৈ যাব 4 সো পাই গ'লো নে আমি x মেট্ৰিক্সটো পাইছো যেতিয়া আমি ইজিলি y মেট্ৰিক্সটোও পাই যাম কেনেকৈ পাম আমি ইকুৱেশ্যন 1ত বহালে হ'ল এক্স্যাক্টলি আমি লিনিয়াৰ ইকুৱেশ্যনত যি কৰিছিলো হেয়া কৰি আছো হয়নে this is x plus y equal to 7025 এটো আছে আমাৰ ইয়াতে মই x ৰ ভ্যালু পুট কৰি দিও হেতু হৈছে 5014 plus y equal to 7025 so y equal to this is 7025 আৰু এই মেট্ৰিক্সটো ৰাইট সাইডে লৈ গলে কি হ'ব মাইনাস হ'ব ইফালে প্লাস আছিল ন ইফালে গলে মাইনাস হৈ যাব আৰু এটা কি কৰিম এটা কৰেসপন্ডিং এলিমেন্টস কিটা মাইনাস কৰি দিম 7 - 5 0 - 0 2 - 1 5 - 4 তোমালোকে এবাৰ যেতিয়া এটো কৰতে পুৰা ফ্লুয়েন্ট হৈ যাবা তেতিয়া এই স্টেপবোৰ তোমালোকে লিখা দৰকাৰ নাই তোমালোকে ডাইৰেক্টলি আনসাৰ লিখি দিব পাৰিবা বাস মই x মেট্ৰিক্স আৰু y মেট্ৰিক্স দুইটাই পাই গলো এতিয়া আহা সেম টাইপৰে কোৱেশ্চন বাট যদিহে আমাক কিবা কিবি কোএফিচিয়েন্ট থাকে তেতিয়া কেনেকৈ সলভ কৰিব পাৰি হেতু চাও বাই দ্য ৱে এই গোটেইটা কোৱেশ্চন তোমালোকৰ NCERT বুকৰ পৰা লোৱা হৈছে সো আই হোপ তোমালোকৰ হেল্প হ'ব সলিউশন উলাওতে এটো চোৱা গিভেনটো লিখিলো আগতে গিভেন 2x plus 3y equal to 2340 this is equation number 1 and 3x plus 2y equal to 2 minus 2 minus 1 5 this is equation number 2 হয়নে কি কৰিছিলো আমি লিনিয়াৰ ইকুৱেশ্যনত ইয়াতে আমি কি কৰিম এলিমিনেশ্যন কৰিম এলিমিনেশ্যনৰ কাৰণে কি হ'ব লাগিব x বা y যাক এলিমিনেট কৰো আমি তাৰ কোএফিচিয়েন্টটো সেম হ'ব লাগিব তো সেম কেনেকৈ বনাম ক্ৰস মাল্টিপ্লিকেশ্যন কৰিম আমি হয়নে আই হোপ মনত আছে তোমালোকৰ 12 পাইছা এতিয়া এইবোৰ বস্তু মনত থাকিব লাগে আচ্ছা মই ফাৰ্ষ্টতে কি কৰিম x টো এলিমিনেট কৰিম তোমালোকে y টো কৰিব পাৰা দে সো কি কৰিম এটো ইকুৱেশ্যনক 3d মাল্টিপ্লাই কৰিম এটো ইকুৱেশ্যনক 2d মাল্টিপ্লাই কৰিম সো ফাৰ্স্ট ইকুৱেশ্যনক 3d কৰিম সেকেন্ড ইকুৱেশ্যনক 2d মাল্টিপ্লাই কৰিম ৰাইট সো ইয়াতে কি হৈ যাব বোথ সাইড হ'ব মাল্টিপ্লাই সো 3d মাল্টিপ্লাই কৰিলে 3 2 যা 6x plus 3 3 যা 9y equal to এতিয়া রাইট সাইডে কত 3d মাল্টিপ্লাই হ'ব and 3 is a scalar 3 to যেহেতু স্কেলার তেনেহলে ম্যাট্রিক্স টুৰ each and every এলিমেন্টক মাল্টিপ্লাই কৰিম আমি so 3 2 যা 6 3 3 যা 9 3 4 যা 12 3 0 যা 0
বুজি পাইছানে তোমালোকে এইটো ষ্টেপ মই ডাইৰেক্টলি কৰিছো তোমালোকে ডাইৰেক্টলি কৰিব পাৰিবা যাও সেকেন্ড ইকুৱেশ্যনক 2 দি মাল্টিপ্লাই কৰিম সো 2 3 যা 6x plus 2 2 যা 4y equal to 2 2 যা 4 minus 4 minus 2 and 10 হৈ গল right this is equation number 4 এটা equation 3 পৰা equation 4 to minus কৰিলে মোৰ 6x কিটা eliminate হৈ যাব so therefore equation 3 minus equation 4 etu hobo 6x plus 9y minus 6x minus 4y because jeto minus korisu sobore agote minus sign ahi jabo equal to 6 9 12 0 minus 4 minus 4 minus 2 10 yato swa 6x cancel 9y minus 4y mane hobo 5y আৰু ইফালে কি হৈ আছে subtraction of matrices তো 6 minus 4 9 minus minus plus হৈ যাব 4 12 minus minus plus 2 0 minus 10 হৈছে না ইজি so 5y equal to এটো কিমান পাম এটো পাম আমি 2 13 14 and then minus 10 so y equal to কিমান পাম 2 by 5 5 এদি সবকে ডিভাইড হ'ব মই স্টেপ টু স্কিপ কৰিছো 13 by 5 14 by 5 আৰু minus 10 by 5 মানে minus 2 বুজি পাইছা না তোমালোকে I hope তোমালোকে বুজি পাইছা so এতিয়া y ভ্যালু তো আমি কোনবা এটা ইকুৱেশ্যনত পুট কৰি দিলে আমি x ৰ ভ্যালু তো পাই যাম ৰাইট so মই ইয়াতে কৰি দিছো সাইডত হৰুকে মই ইকুৱেশ্যন 1 ত পুট কৰি দিও এতে হবো 2x plus 3y আছে নহয় তার মানে each and every element of 3d multiply হবো তার মানে এটো হয়ে যাব সোয়া এটো হয়ে যাব 6 by 5 এটো হয়ে যাব 39 by 5 এটো পাম আমি 12 14 3 যা 42 by 5 আর এটো হয়ে যাব কিমান minus 6 so 2x plus 3y equal to 2 3 4 0 এটো পালো এতিয়া কি কৰিম এতিয়া আমি twice x equal to if হেতু রাইট সাইডে লৈ যাম এটো হ'ব 2 3 4 0 minus 6 by 5 39 by 5 42 by 5 আৰু minus 6 এতিয়া আমি মাইনাস কৰিব লাগিব so 2 minus 6 by 5 2 minus 6 by 5 কিমান হ'ব নিউমাৰেটৰ হৈ যাব 10 10 minus 6 মানে 4 by 5 6 minus 39 by 5 কিমান হ'ব নিউমাৰেটৰ হৈ যাব 5 3 যা 15 minus 39 15 minus 39 কিমান পাম আমি 24 by 5 right eto ahi jabo I guess minus eto minus hobo then 4 minus 42 by 5 tamne 5 4 is 20 20 minus 42 eto kiman pam ami eto pam ami minus 22 by 5 aru ifale 0 minus 6 so minus minus hoi jabo eto plus 6 right so tar mane x or value hoi jabo kiman 2 to ifale gole divide hobo tamne sobor logote divide hobo tar mane ifale kiman pam 4 by 5 divided by 2 so 2 aru 4 cancel jabo so eto hobo 2 by 5 eto hoi jabo minus 24 by 5 eto hoi jabo minus 11 by 5 aru eto pam ami 3 বুজি পাইছা সাগে তোমালোকে বিকজ এখিনি ক্যালকুলেশন খিনি মই পুরা মুখে মুখে কৰিছো তোমালোকে যদি ভাবা যে তোমালোকৰ দিগদাৰ হ'ব পাৰে তেতিয়া হলে তোমালোকে সাইডত ৰাফ ক্যালকুলেশন খিনি কৰি চাবা ৰিস্ক নলবা দেই সো তেনেকে আমি x আৰু y ৰ ভ্যালু ইজিলি উলাই লব পাৰিম I hope তোমালোকে এখিনিলৈকে বুজি পাইছা এইটা এক্সাম্পল কিটা তোমালোকে এবাৰ ভালকে প্ৰেক্টিস কৰিবা বিশেষ একো নাই ইয়াতে তোমালোকৰ সিলি মিস্টেক হ'ব পাৰে অনলি ক্যালকুলেশন তাৰ বাহিৰে বাকিখিনি তো পোৰশন ইজি আছে হয়নে এতিয়া নেক্সট ক্লাছত আমি আৰু কিছুমান কমপ্লিকেটেড কোৱেশ্চন ডিসকাস কৰিম and I will see you in the next video যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু যদি এই ভিডিওটোৱে তোমাক হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে মেথছত struggle কৰি আছে see you in the next class till then stay smart stay sharp and stay ahead